ইউজিব লৈ কিমানমান ভোট পাব বুলি ভাবিছে? কিমানমান ভোটটো বেলট বক্সটো খোলাৰ পিছতে গম পাব, কিন্তু এতিয়ালৈকে যিটো পৰিৱেশ আমি দেখিবলৈ পাইছো সকলো দিশৰ মানে সকলোফালে ৰাইজে ওলাই আহিছে, সকলো মানে মৰণ দিছে, সকলো মানে ছাপোৰ্ট দিছে। গতিকে কুকুৰা ব্ৰহ্ম ডাঙৰীয়া জিকাটো প্ৰায় নিশ্চিত হৈ গৈছে, কিন্তু আমি গম পাইছোঁ। আৰু এতিয়ালৈকে কোকৰাঝাৰ সমষ্টিত কোনো অঘটন হোৱা নাই। যদি বাকী থকা তিনি চাৰিদিনত কোনো অঘটন নহয়, কোনো অশান্তি বা অপ্ৰীতিকৰ পৰিস্থিতি নহয়, বা কিছুমান দলে তৃণবল বাহুবল ব্যৱহাৰ কৰি প্ৰায় যদি ৰাইজক ক্ষতিগ্ৰস্ত নকৰে, তেনেহ'লে উদ্ধাৰ কৰা ব্ৰহ্ম জিকাটো প্ৰায় নিশ্চিত, এইটো আমি ক'ব পাৰোঁ। কোনে কাক সমৰ্থন দিয়ে এইটো তেখেতসকলৰ ব্যক্তিগত কথা, আৰু তেখেতসকলে কি চিন্তা কৰি যোগদান সহযোগ কৰিছে কৰা নাই তেখেতসকলে কব। ভোটটো হল ৰাইজে দিব, আমি ৰাইজক আমাৰ নিজৰ নিজৰ কথাটো ৰাইজৰ ওচৰত ৰাখিব পাৰোঁ, ৰাইজক আহ্বান কৰিব পাৰোঁ, আৰু তাৰপিছত ৰাইজে নিৰ্ণয় কৰিব যে ভোটটো কাক দিব। গতিকে আজি কোনোবা দলে কাকবা সমৰ্থন কৰিছে, কোনোবা দলে কাকবা সমৰ্থন কৰা নাই, এইবিলাক ৰাজনীতিত হৈয়ে থাকে। গতিকে এইটো নতুন কথা নহয়। আজি এ বি এম চি কাকবা সমৰ্থন দিছে দিব, তেখেতসকলে কাকবা ভাল পাইছে, তেখেতসকলৰ কিবা উদ্দেশ্য সফল হ'ব বুলি ভাবিছে, কিন্তু কথাটো হৈছে কি, এইবাৰ ৰাইজে পৰিৱৰ্তন বিচাৰিছে। পাঁচ বছৰৰ হীৰাকৰণীয়া ডাঙৰীয়া যিটো আশা কৰা গৈছিলে, মানে বড়োৰ মানে বড়োক মানে আউট কৰি পেলাই অনাবৰ এজনক আনি অনাবৰ ৰাইজে নিজৰ উন্নয়ন কৰিম, অনাবৰ ৰাইজে নিজৰ আশা আকাংক্ষা পূৰণ কৰিম, কিন্তু পাঁচ বছৰ এনেকুৱা একো নহল। খালি এটাই শব্দ বদলেণ্ড মানে বি টি চি ভংগ কৰিব লাগে, গাঁও কৰ্তন কৰিব লাগে, মানে অনাবৰ ৰাইজে ভাবক মানে কি এটা ভয় এটা থাকিব লগা হয়, এই কথাবিলাক কৈ পেলাই ভেটিগ্ৰস্ত কৰি পেলাই তেখেতসকলে ৰাজনীতি কৰিলে। সেইকাৰণে এতিয়া ৰাইজে বুজি পাইছে যে 25 কোটি টকা হীৰাকৰণীয়া ক'ত খৰচ কৰিলে, মই সিমূৰৰ পৰা সিমূৰ কৰি কোনো ক'বই নোৱাৰে, মানে 25 কোটি টকা পালে পাঁচ বছৰত ক'ত খৰচ কৰিলে কোনোৱে ক'ব নোৱাৰে। গতিকে আজি এনেকুৱা যদি এম পি এজন হয় পাঁচ বছৰৰ কাৰণে যথেষ্ট ক্ষতি হয়, সেইকাৰণে কাম কৰা মানুহ লাগিব, যি মানুহে নেকি পাৰ্লিয়ামেণ্টত যাই পেলাই আমাৰ ইছ্যুৰ কথা ক'ব পাৰিব, সমস্যাৰ কথা কৰিব আৰু কামো কৰিব পাৰিব, তেনেকুৱা মানুহে ৰাইজে নিৰ্বাচিত কৰাটো ভাল বুলি আমি জি এ ৱাই ডি এফে যিহেতু আপোনালোকে সমৰ্থন কৰিছে এইবাৰ নিৰ্বাচনত তেখেতৰ লগত সমৰ্থন কৰাৰ কাৰণে আপোনালোকে মানে হেৰি হ'ব বিজয় হ'ব বুলি ভাবে নেকি? চাওক, তেখেত অকল তেখেতসকলেই নহয়, তেখেতসকলৰ লগত ইউ পি পি এল আৰু এ ডি এফ এটা আণ্ডাৰষ্টেণ্ডিং হৈ পেলাই ইলেকশ্যন খেলিছে, কিন্তু ইটো বাদ দি পেলাই বিভিন্ন দল সংগঠন অলৰেডি ছাপৰ্ট কৰিছে। গতিকে সেইকাৰণে আজি ৰাইজেও পুৰা ওলাই আহিছে, পৰিৱৰ্তন ৰাইজে বিচাৰিছে, আৰু বহুত দলকে চালে কিন্তু দেখিবলৈ পালে যে পৰিৱৰ্তন ঠিকমতে নহ'ল। এইফালে দেখা পালে যে ইউ পি পি এলটো এটা আঞ্চলিকতাবাদৰ দল লৈ পেলাই ওলাই আহিছে, আনপিনেদি ইউ জি ব্ৰহ্ম ব্যক্তিগতভাৱে তেখেতৰ যিটো নিকা ভাৱমূৰ্তি এইটো দেখা পাই পেলাই ৰাইজে এটা বিশ্বাস লৈছে, আৰু সেই গোটেই কথাটো লৈ পেলাই নিৰ্বাচনটো জয় কৰিবলৈ গৈ আছে। আৰু এতিয়া বিভিন্ন জনগোষ্ঠী, কোনো এটা জনগোষ্ঠী এনেকুৱা নাই যোনে ইউ জি ব্ৰহ্মক ছাপৰ্ট কৰা নাই, গতিকে সকলো জনগোষ্ঠী যিহেতু ওলাই আহিছে ছাপৰ্ট কৰিছে, ইউ জি ব্ৰহ্ম ডাঙৰীয়া জিকাটো নিশ্চিত হৈ গৈছে।